সুপ্রভাত সকলোকে স্বাগত জানাইছো মোৰ ইউটিউব চেনেল আকৰাম হুছেইন অফিচিয়েললৈ। আৰু আজি পোন্ধৰ আগষ্ট আজি ক'ত যাম, কি কৰিম আপোনালোকক দেখুৱাম। এতিয়া যেন ভাল মানুহক লগ কৰিবলৈ যাম, গতিকে ভিডিঅ'টো চাই থাকক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ৰ'ব দেই, ৰেডি হৈ লওঁ। আৰু ফাইনেলি ৰেডি হৈ গ'লোঁ আৰু এতিয়া মই যাত্ৰা আৰম্ভ কৰিব লৈছোঁ আৰু ক'ত গৈ আছোঁ সকলো দেখুৱাই থাকিম, গতিকে ভিডিঅ'টো চাই থাকক। এতিয়া মানে মানানক ল'লোঁ, আহি আছোঁ দিচামুক গৈ আছোঁ দেই, কথাটো কৈছোঁ দিচামুক গৈ আছোঁ। আৰু এখন আমাৰ দিখৌ ব্ৰিজ ৰং চং কৰিছে, প্ৰথমতে ভাবিছিলোঁ 15 আগষ্টৰ কাৰণে ৰং কৰিছে, কিন্তু পাছত যেতিয়া বিপৰীত দিশটো দেখিলোঁ চক খাই গ'লোঁ। এতিয়া ভাবিছোঁ 26 জানুৱাৰী কাৰণে কৰিছে নেকি অহা বছৰৰ কাৰণে, মই বিপৰীত দিশটো দেখুৱাই দিছোঁ দেই, কাৰণ এয়াই অসম। এয়া দেখিছে বেক সিটো চাইডে এতিয়ালৈকে কালাৰ কৰা হোৱাই নাই মানে, গতিকে আৰু উপায় নাই, এয়া আধা কালাৰফুল আধা ব্লেক এণ্ড হোৱাইট জিন্দেগী, ইয়াৰ মাজতে আমি অহা যোৱা কৰি থাকিব লাগিব আৰু। ইয়াৰ পাছতে শিৱসাগৰ টাউনৰ মাজেৰে মাজেৰে গৈ আমি পালোঁগৈ সেই ধুনুমুখ চাৰিআলি, য'ত হামৰাহী নামৰ এটা স্বেচ্ছাসেৱী সংগঠনে প্ৰত্যেক বছৰে খুব সুন্দৰকৈ এই স্বাধীনতা দিৱসটো ইয়াত সজাই পৰাই তোলে। বহুজন আহি ইয়াত ছেলফি উঠে, ফটো উঠে। ইয়াতে মাজতে বন্ধু ছাদিকক পালোঁ, একদম মানে আমাৰ কলেজীয়া বন্ধু দেই, বিন্দাছ এই হেল্থত পৰে আৰু মোৰ ভেকচিনতে সহায় কৰা মানুহটো এইটো কৈ দিছোঁ আৰু। আৰু এনেকৈ ইয়াতে মানুহ ধেৰ লগ পাই আছোঁ, বুটুক পাইছোঁ, বুটু মোৰ লগৰ, আমি মানে হাইস্কুল লগৰ, ইও হাইস্কুল লগৰ, এই বুটুৰ পিতেক খুব ভাল, গতিকে খুব এটা ভাল লগা পৰিৱেশ আচলতে। আৰু এই পৰিৱেশবিলাকে কৰোণা চৰোণাবিলাক পাহৰিবলৈ অলপ মানে মনত সাহস দিয়ে, গতিকে চাই থাকক ভিডিঅ'টো। সঁচাই হামৰাহী শলাগ ল'ব লাগিব, ইমান সুন্দৰকৈ সজাইছে শিৱসাগৰ টাউনৰ মাজমজিয়া দলমুখ চাৰিআলি, আৰু ট্ৰেফিক পইণ্ট হয় আচলতে। আৰু বিভিন্নজন ওলাই আহিছে আজি স্বাধীনতা দিৱসত, আৰু বিভিন্নজনে নিজৰ পৰিয়ালৰ লগত লৈ ইয়াত ফটো উঠিছে, ছেলফি উঠিছে, আৰু মানে এটা সাংঘাতিক ভাল লগা মুহূৰ্ত। তেনেকুৱাতে আমাৰ শিৱসাগৰ জিলাৰ উপায়ুক্ত, অতিৰিক্ত উপায়ুক্ত আৰু এজন কোনোবা মন্ত্ৰী গৈছে চাগে পতাকা উত্তোলন কৰিবলৈ, আজি মই ভালকৈ গম নাপালোঁ কোন আছিলে, আৰু সকলো মুঠতে ফটোত ব্যস্ত। যদি এইখিনিতে আমি আমাৰ জাতীয় পতাকাখন লক্ষ্য কৰোঁ, সঁচাই চাওকচোন আকাশৰ লগত বেলিটোৰ লগত পতাকাখন কি সুন্দৰকৈ লৰি আছে। আৰু হামৰাহীক পুনৰবাৰ ধন্যবাদ। আৰু ইয়াৰ পিছত আমাৰ যাত্ৰা আৰম্ভ হ'ল দিচামুখলৈ, হিমাঞ্জলো আহিল, বুটুক মই লগত লৈ আনিলোঁ, আমি বোলো তয়ো বল লগতে অলপ ফুৰি আহোঁগৈ। আৰু আচলতে দিচামুখলৈ যোৱা পথটো চাওক না, হে কিমান ধুনীয়া, কিমান মৰম লগা, সেউজীয়া সেউজীয়া সেউজীয়া, এয়াই দিচামুখ মানে যোৱা ৰাস্তা। ফাইনেলি দিচামুখ পালোহি, মই একচুৱেলি ৰাস্তাৰ পৰা এটা ল'ৰাক লৈ আনিলোঁ বুটুক, এবাৰ দেখাইছোঁ ব্লগত আগত, তাক পালোঁ বুলি কৈ ব'ল। আৰু এতিয়া মানে ইয়াত পানী, গতিকে আমি নাৱত পাৰ হ'ব লাগিব, নাৱত পাৰ হ'ম 15 আগষ্ট। আৰু এটা গান শুনাইছোঁ দেই, যেন পূৰা ট্ৰেণ্ডত আছে আৰু। লাহেকৈ আমি সকলো নাৱত উঠিলোঁ, হিমাঞ্জল আগত বহিল কাৰণ সি খুব বিৰাট ভয় কৰে। আৰু লাহে লাহে আমাৰ বোলে নাৱে বোলে তুলুং ভুটুং পঠাই বোলে পাওঁ, আমিও গৈ সিপাৰে চাওঁ। এতিয়া আচলতে নৈৰ বুকুত যাত্ৰা চলি আছে, মানানে ধুনীয়াকৈ ভিডিঅ'টো কৰি আছে। এই একচুৱেলি আৰু অকণমান যদি ভিডিঅ'টো এনেকৈ টপ কৰি দিয়ে কেমেৰা দেখা পাম, বেক চাইডে নৈখন এইখন দেখিছে, একদম নৈৰ মাজত আছোঁ আৰু আমি এতিয়া পামগৈ আৰু গন্তব্য স্থান, এনেকৈ গৈ আছোঁ আৰু ধুনীয়াকৈ। আৰু এনেদৰে গৈ লাহেকৈ আমি আমাৰ মানে আমি সিপাৰ হ'লোঁ, আৰু আমাৰ গন্তব্য স্থানলৈ সিপাৰ নমাৰ পাছত আকৌ যাত্ৰা। যিটো কেমেৰা কৰিছে মানানে দেখিছে, এনেই ড্ৰেছো দেখিছে নহয়, কৈছে মোৰ ভৰি বিখ্যাত, মই বিখ্যাত, বাপ বেটা একদম দুই পেট আগলৈ আহি আছে। আৰু এইবাৰ আমাৰ লক্ষ্য স্থানলৈ যাত্ৰা পুনৰ আৰম্ভ হ'ল, আৰু হাবিৰ মাজে মাজে গ'লোঁ, আৰু গৈ লাহে লাহে আমাৰ লক্ষ্য স্থান পালোঁগৈ, আৰু অৱশেষত আহি আমাৰ যি মূল লক্ষ্য স্থানত পালোহি। আৰু আমি কোৱা নাই একচুৱেলি ক'লৈ গৈ আছোঁ, কি কৰি আছোঁ, কাকো কোৱাও নাই, খালি কৈছোঁ যে দিচামুখলৈ আহিছোঁ, একদম ঘৰুৱা ককাইদেউ এজন লগত চাইছোঁ, কোন নকওঁ বাৰু ককাইদেউ, এয়া ককাইদেউ মাস্কখন অকণমান এক মিনিটৰ কাৰণে মাস্ক থাকিলেও গম পাবনি মানস ৰবীন, অসমৰ ৰাইজে একদম মৰমৰ চিনাকি বামুণক লগুণ নালাগে, এইটো খুব সুন্দৰ কথা এটা ক'লে। গতিকে আমাৰ আটাইতকৈ মৰমৰ কাহিনীকাৰ, গীতিকাৰ, সুৰকাৰ, সংগীত পৰিচালক আৰু কিবাকিবি ধেৰ আৰু ৰাইজে জানেই আৰু, বিশেষ ক'বলগীয়া একো নাই।
মানকদাই এলাই আহিছোঁ, মানকদাই কিবা এটা কৰিছে আমি দেখুৱাবলৈ চেষ্টা কৰিম, গতিকে চাই থাকক। আমি প্ৰথম দূৰণৰে আচলতে দৃশ্যবিলাক দৃশ্যগ্ৰহণ কৰিলোঁ, দূৰণৰ শ্বটবিলাক হৈ গ'লে এইবিলাক বেলেগ এটা প্ৰজেক্ট দেখা পাব। আৰু লাহেকৈ আকৌ দূৰণখন ডাউন কৰিছে, আমাৰ দূৰণখন ধৰি খুব ভাল পাওঁ, কাৰণ মানে বতাহজাক মাৰি থাকেতো গৰমত মজা। প্ৰথম দাদা কেইজন পালোঁ ইয়াতে, তেওঁলোকো আছে ফাৰ্ম হাউচত। অঁ আৰু মানকদাই এইফালে আমাৰ দূৰণ ৰেডি আছে, মৰাপাটৰ খেতি আচলতে মৰাপাটৰ খেতিত আছোঁ আমি এতিয়া, মৰাপাটৰ খেতি দেখাই আছোঁ গোটেই ভিজুৱেলবোৰ লাহে লাহে চাই থাকক আপোনালোকে। ইমান গৰম নোৱাৰিলোঁ আৰু শেষত আমাৰ দূৰণ অপাৰেটাৰ ভাইটি হিমাঞ্জল আৰু মই দূৰণৰ তলত ৰৈ দিলোঁ সেই বতাহজাক ল'বলৈ। আৰু লাহে লাহে আমি আৰু অলপ আগুৱাই গ'লোঁ, ভিতৰৰ ফালে গ'লোঁ আৰু যোৱাৰ পথত মানকদাই আগত আমি সকলো পাছত, যিহেতু ইয়াত 150 বিঘা মাটিত মৰাপাট খেতি চলি আছে আৰু মানকদাই আমাক আগলৈ গৈ থাকোঁতে কেনেদৰে মৰাপাটখিনি কাটি কেনেকৈ কি কি প্ৰস্তুতিৰ মাজেৰে মানে ক্ষমা কৰিব মানে কি কি ছিষ্টেমৰ মাজেদি গৈ ৰচিপ তৈয়াৰ হৈ আমাক বুজাই গ'ল। আহি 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 সবফালে মৰাপাট। ককাইদৈ আচলতে এটা আদৰ্শ, আমি বহুতে লকডাউন কৰোণা বুলি ভাবিছে কি হ'ব, আচলতে আমি কৰোঁ বুলি ক'লে বহুত কিবা কৰিব পাৰোঁ, তাৰে এটা ক্ষুদ্ৰতম আদৰ্শ মানসদাই কৰা এই মৰাপাট খেতি। মৰাপাটবোৰ কাটি আছে কেইজনমান দাদাই ধুনীয়াকৈ। আচলতে ময়ো ফাৰ্ষ্ট টাইম এনেকৈ মৰাপাট খেতিলৈ আহিছোঁ, মানে লাইভত এনেকৈ দেখিছোঁ বাৰু। আচলতে মৰাপাটবিলাক এনেকৈ এনেকৈ পেলাই দিয়া হয়, প্ৰথমতে পেলোৱাৰ পিছত মুঠা মুঠাকৈ মুঠি মুঠিকৈ ধুনীয়াকৈ এইবিলাক এনেকৈ পেলাই থোৱা আছে। চলি আছে, তাৰ মাজতে মোৰ একদম পুৰণি বন্ধু, মানে মই ক্লাছ ফাইভৰ পৰা পোৱা বন্ধু আছিক। আছিক এনেই আমি মানে বেলেগ এটা নাম মাতোঁ, ইয়াত নাপাতোঁ আৰু, ষ্টেচন ব্যৱসায়ী হয় আৰু ইয়াত সকলো দাদা বহুত মানুহ আছে, ইয়াত গোটেই মানুহখিনি আছে, গোটেইখিনি সৈন্য সমান্ত মানস ৰবীন প্ৰডাকশ্যন, মানস ৰবীন প্ৰডাকশ্যন। আগত দেখুৱাইছোঁৱে মৰাপাটবিলাক এনেকৈ কাটি কাটি মানে মুঠি মুঠিকৈ থোৱা হয় আৰু এই মুঠি মুঠি মৰাপাটবিলাক থিয় কৰি এনেকৈ নাম নাজানো, নাজনো নাম, নাজনো ভেলাঘৰ বুলিয়ে ভাবি লৈছোঁ আৰু, কিন্তু ভেলাঘৰ নহয় দেই ৰাইজ, খুব সুন্দৰকৈ এনেকৈ থিয় থিয়কৈ থোৱা আছে, পাছত এইবোৰ লৈ যাব আৰু। আৰু ইয়াত যিসকল বাইদেৱে মানে কাম কৰি আছে ৰাতিপুৱা, তেওঁলোকে ঘৰৰ পৰা টিফিন লৈ আনিছে, এতিয়া তেওঁলোকে লাঞ্চৰ টাইম লাঞ্চ কৰিছে আৰু এনেকৈ একেলগে বহি খোৱাৰ মজাটোৱেই বেলেগ। আমি আকৌ আমাৰ কামত লাগি গ'লোঁ আৰু এবাৰ মানুহে ট্ৰেক্টৰ চলাইছে কাষত, মই আৰু মানে বুজাব নোৱাৰা এটা অনুভৱ, ইমান মজা লাগে। এইফালে আমাৰ মানানো আছে মোৰ লগতে, আমি দুটাই দুটা চাইডে বহি লৈছোঁ আৰু এজন দাদা আছে বেকত মানুহদাৰ লগৰে হয়, আৰু মানুহদাই চলাইছে ট্ৰেক্টৰ জাৰ্ণি, তাতে খলা বমা ওখ চাপৰ আৰু কি মজা লাগিছে। এইফালে আমাৰ মানে শ্বট আৰম্ভ হৈ গ'ল আৰু এনেকুৱা শ্বট লৈ কষ্ট কৰি কাম কৰি মজাও আছে, গতিকে এটা বেলেগ অনুভৱ। বহি দিলো আৰু নোৱাৰিলো, টিকা গৰম, এইফালে দুজন ওলমি গৈছে পুৰা, এয়াই জীৱন, এয়াই যৌৱন, এয়াই আচল জিন্দগী মানে আৰু। চাৰিওফালে মৰাপাট, এইফালেও মৰাপাট, মৰাপাটৰ মাজে মাজে ডাঙৰ ডাঙৰ আলি। আৰু আমি আহি এই যিসকল মহিলা মানে বাইদেউসকলে কাম কৰি আছিলে, এটা মানে খুব ধুনীয়াকৈ এতিয়া আকৌ মানে খানা খাই কামত লাগিব লৈছে, ধুনীয়া ভিজুৱেল পাই গ'লোঁ আৰু দেখি কিবা এটা ভাল লাগিছে মুঠতে। আৰু ইয়াত মানে যিবিলাক মৰাপাট কটা হয় নাই, কটাৰ মানে কটাৰীবিলাক ধাৰ কৰিছে কেইজনে, এইটো খুটা নহয়, খুটাৰ ওপৰত চিমেণ্ট, আহ কি কটাৰী। আচলতে এতিয়া মৰাপাট লোডিং হ'ব, এই মৰাপাটটো যে দেখিছে এইটো এতিয়া এনেকৈ ইয়াৰ পৰা লোডিং কৰি এটা বেলেগ এঠাইলৈ নিয়া হ'ব, তাত আপোনালোকৰ কি কৰা হ'ব, এইবিলাক পানীত তিওৱা হ'ব, পানীত তিওৱাৰ পিছত আকৌ ৰ'দত শুকোৱা হ'ব, শুকোৱাৰ পিছত ইয়াৰ যিটো ওপৰৰ ছাল আছে নহয় সেই ছালটো এৰুৱাই দিয়া হ'ব, এৰুৱাৰ পিছত আকৌ পানীত ধোৱা হ'ব, তাৰপিছত আকৌ ৰ'দত দিয়া হ'ব, তাৰ পাছতহে ৰছী হ'বগৈ, গতিকে এটা দীঘলীয়া প্ৰচেছ। আৰু এইফালে এই মৰাপাট লোডিং হৈ আছে, মই সুধিছিলোঁ মানে এনেকুৱা এটা মুঠিত বোলে 1 কেজি বা 1 কেজি এপোৱামান ৰছী ওলাই বোলে ফাইনেলি আউটপুটটো। এতিয়া যি কামৰ কাৰণে আহিছিলোঁ কামটো হৈ গ'ল, এতিয়া উভতনি যাত্ৰা আৰম্ভ কৰিছোঁ, আগৰবাৰ হৈ গ'লোঁ, আকৌ ফাইনেলি নাৱত উঠিলোঁ। আৰু এতিয়া যিহেতু ফেৰীঘাটবিলাক বন্ধ হৈ আছে, ব্যৱসায়িক ফেৰী বা নাও আছে কম আছে ইয়াত, ইয়াতে ইণ্টাৰেষ্টিং এই যে বাইদেউগৰাকী দেখিছে যে নাও চলাই গৈছে, এগৰাকী দিচামুখত বসবাস কৰা বেংগলী সম্প্ৰদায় মহিলা, আৰু ইণ্টাৰেষ্টিং কি, তেওঁ নাও চলাইছে
বঠা মাৰিছে আগত বহি আৰু আমাৰ পাছফালে আৰু এজন ডেকা যুৱকে বঠা মাৰি আছে সেইজন হৈছে তেওঁৰ ল'ৰা এনে মনত কল্পনা কৰকচোন মাক আৰু পিতেকে একেলগে বঠা মাৰি গৈছে আৰু মাজত যদি আপুনি লাহে লাহে আমাৰ যিহেতু পোহৰ কমি আহিলে আমিও আকৌ ইপাৰ হ'লোঁ অলপ আগত নামি দিবলগীয়া হ'ল পানীটো আজি বাঢ়িছে অলপ আৰু আহি থাকোঁতে ৰাস্তাত এটা খুব মনোমোহা লোকেশ্যন প্ৰপাৰ লোকেশ্যনটোৰ নাম নাজানো কিন্তু মানে শিৱসাগৰ পাণবচালে যোৱা ৰাস্তাটো পাৰ হৈ অকণমান আহিয়ে এজন দাদাই মাছ ধৰি আছিলে আৰু চব মাছ ধৰা ছিষ্টেমটো চব কিমান ধুনীয়াকৈ মানে মানুহজন উঠি দিছে জালখন দাং খাই গৈছে সৰু সৰু মোৱা মাছ লাগিছে আমি মানে সুধিছিলোঁ আৰু মাছ কি উঠিছে তাৰ মাজতে মান্নানে এখন ফালে ধুনীয়া ফটো মাৰোঁ ফটো এখন তুলি থৈছে আৰু এনেদৰে আহি আহি লাহে লাহে আমি শিৱসাগৰ চহৰ মানে শিৱসাগৰ টাউন এণ্ট্ৰি কৰিলোহি শিৱসাগৰ ঐতিহাসিক শিৱসাগৰ পুখুৰীৰ পাৰত আমি উঠিছোঁ আৰু এয়া দেখিছে ঐতিহাসিক শিৱসাগৰৰ পুখুৰী দৌল আৰু আৰু আমি এতিয়া ন আহাৰ আহিলোঁ মোৰ বন্ধু নীলমৰ ইয়াত খানাটো খাম আমি মানে খানাটো দিচামুখৰ ভাগত আহিছোঁ একদম মানে পুৰা ভোক এতিয়াই কৈছোঁ দেই খানাৰ পিছত আৰু ভিডিঅ' চিডিঅ' নেদেখাওঁ আৰু খানাটোৱে দেখাম ডাইৰেক্ট নীলমৰ মা একদম ঘৰুৱা সম্পৰ্ক আমাৰ আৰু এইফালে আমাৰ পাৰ্টিটোৱে পাতত দিয়া মাছ পাতত দিয়া মাছ ফ্ৰাই মাছ মাংসটো আহি আছে ভিডিঅ'টো ডিজাইন বনি গ'ল কি বনি গ'ল মানা নাজানিব মই নাজানো ফাইনেলি ভিডিঅ'টো এটা সামৰিম অলপ দীঘলীয়া হ'ল অলপ চব্জি তব্জি বজাৰ কৰিলোঁ সকলোকে ধন্যবাদ আৰু এই ভাইটিটো আজি আমাৰ দিনটো থাকিলে তাৰ কাৰণে দোৱা কৰিব সি যাতে ভালে থাকে যাতে সুখলে থাকে আৰু এতিয়া গুড বাই ছাবস্ক্রাইব করক আকো নতুন ভিডিও লগ পাই আছো পুনৰবাৰ জয় হিন্দ।